তো গাইস, যোৱা কালি গৈছিলোঁ ফুৰিবলৈ মাহীহঁতৰ ঘৰত আৰু ইয়াত আহি পালোঁ। আহি পাই ইহঁতে পূৰা একদম কম্পিউটাৰটো লাগি গ'ল, পূৰা টিপি আছে একদম। তাৰপিছত আমাক দিলে, মানে আমিয়ে লৈ গৈছিলোঁ আৰু, চাহ তাহ খাই মিল্ক খাই ল'লোঁ। এতিয়া এইখিনি আমি লৈ যোৱা বস্তুখিনি ভগাই মেলি খালোঁ আৰু মোৰ গাটো এনেকুৱা বেয়া আছিল, মই মানে শুয়ে আছিলোঁ, ইহঁতে মোবাইল চাই আছে, মই শুই আছোঁ। অলপ পিছত উঠি মই ভাতকেইটা খাই ল'লোঁ, ভাতকেইটা খাই লৈ মেলি মই অলপ এনেই ওলাই গ'লোঁ। তাৰপিছত মোৰ গাটো বেয়া আছিল কাৰণে ইমান এটা ক্লিপ এটা লোৱা নহ'ল বাৰু। আৰু আহোঁতে আহোঁতে একদম সন্ধিয়াই হ'ল আৰু